হ্যালো এভরিওয়ান, ৱেলকাম বেক টু মাই ছানডে স্পেচিয়েল ব্ৰাঞ্চ মেনু। আৰু আজি ছানডে বুলি মই বনাব লৈছোঁ হাৱাইন ষ্টাইলৰ পাইনেপল ফ্ৰাইড ৰাইচ। বহুত সহজ হয় খাবৰ কাৰণে, বহুত বেছি টেষ্টি হয় আৰু ঘৰত থকা সামান্য বস্তুৰে বনাব পাৰি। কোনো বিশেষ মানে একদম স্পেচিয়েল ইনগ্ৰেডিয়েণ্ট নালাগে। তাকে কেনেকৈ মই বনালোঁ, কি কি কৰিলোঁ, সেই সকলোখিনি দেখুৱাম। বলক তেন্তে ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। প্ৰথমতে মই সকলোখিনি কাটিবলগীয়া পাচলিখিনি ৰেডি কৰি ল'লোঁ। এয়া বিন লৈছোঁ, গাজৰ, এটা পিঁয়াজ আৰু অলপমান কেপচিকাম লৈছোঁ দুটা কালাৰৰ। আৰু বাকী কি কি লাগিব সেইখিনি মই দেখুৱাই থাকিম বাৰু। এয়া চাওক, মই গোটেইখিনি ইনগ্ৰিডিয়েণ্টছ ৰেডি কৰি ল'লোঁ। এইখিনি পিঁয়াজ, গাজৰ, বিন, কেপচিকাম আৰু ইয়াত আছে কৰ্ণ আৰু মটৰ। এইখিনি ফ্ৰ'জেন আছিলে, মই ধুই মেলি ৰেডি কৰি লৈছোঁ। এইখিনি ইয়াত যাব চব্জি আৰু লগতে যাব এয়া মিছা মাছ, প্ৰাউন্স, আৰু লগতে আছে এয়া দুটা এগ মই ভাঙি লৈছোঁ। আৰু মেইন ইনগ্ৰিডিয়েণ্ট এয়া হৈছে পাইনেপল। পাইনেপল ফ্ৰাইড ৰাইচত পাইনেপলটো লাগিবই, সেইকাৰণে এইখিনি অলপমান কাটি ৰেডি কৰি লৈছোঁ। আৰু সকলো বস্তুখিনি ইয়াৰ দেখিছে ৰেডি কৰি ল'লোঁ। আৰু আহক এতিয়া লাহেকৈ বনাবলৈ আৰম্ভ কৰোঁ। ইয়াৰ কেৰাহীখন গৰম কৰি মই তাতে দিলোঁ অলপমান তেল, কাৰণ প্ৰথমতে এতিয়া এইখিনি ভাজি ল'ব লাগিব আমি। অলপমান ইয়াতে মই নিমখ দিছোঁ অকল, আৰু বাকী একো দিয়া নাই। এতিয়া মাত্ৰ এনেকৈ চিম্পলকৈ যেনেকৈ আমি স্ক্ৰেম্বল বনাওঁ, এগ স্ক্ৰেম্বল, এনেকৈ এইখিনি স্ক্ৰেম্বল কৰি ৰেডি কৰি ল'ম। এয়া চাওক, আমাৰ এইখিনি হৈ গৈছে। এইখিনি এতিয়ালৈকে পূৰা সিজা নাই, মই আকৌ যে ভাতৰ লগত বনাম যে, সেইকাৰণে মই এনেকৈ গোটেইখিনি উলিয়াই আকৌ সেই তেলত কেৰাহীতে আৰু অলপমান তেল দিছোঁ। আৰু এতিয়া মই এয়া মিচমিচকেইটা ভাজি ল'ম। এইকেইটাতো সেয়া মই অলপমান অকল নিমখহে দিছোঁ, বাকী আৰু একো দিয়া নাই। এইখিনিও সেই এটা এটাকৈ ভাজি ল'ম। এয়া চাওক, আমাৰ মিছা মাছকেইটাও ধুনীয়াকৈ দুইটা ছাইডে ৰঙচুৱা হৈ গ'ল। এতিয়া এইকেইটাও উলিয়াই থৈ দিম মই। তাৰপিছত এয়া বাকী অকণমান তেল দি প্ৰথমতে ভাজি ল'ম পিঁয়াজখিনি। পিঁয়াজখিনি আধা ভজা হ'ল, একেবাৰে ফুল কৈ নাভাজোঁ মই। তাৰপিছতে বাকী যিমানবোৰ পাচলি আমি কাটি থৈছিলোঁ, যেনে গাজৰ আছিলে ইয়াতে, বিন, তাৰপিছত কেপচিকাম, এই সকলোখিনি ইয়াতে দি দিম। আৰু লগতে দি দিওঁ এইখিনি যে মই ধুই ৰাখি থৈছিলোঁ কৰ্ণ আৰু মটৰ, গ্ৰীণ মটৰ, সেইখিনি ইয়াতে দি দিলোঁ। তাৰপাছত কৰি দিম ধুনীয়াকৈ মিক্স আৰু অলপ দেৰি এনেকৈ ফ্ৰাই হ'ব দিম। তাৰপিছতহে মই বাকী আৰু যিবোৰ মছলা আছে সেইবোৰ দি থাকিম। কিমান বেছি ধুনীয়া লাগিছে নহয়, ৰঙা, কমলা, হালধীয়া আছে, গ্ৰীণ কালাৰ আছে আৰু পিঁয়াজৰ বগা আছে, সকলোখিনি মিলি ইমান যে ধুনীয়া লাগিছে, একদম কালাৰফুল। এয়া আমাৰ চব্জিখিনি মই যেনেকৈ বুলি বিচাৰিছিলোঁ তেনেকৈ ফ্ৰাই হৈ গ'ল। আৰু এতিয়া ইয়াতে দিম অলপমান মছলা। মছলাত মইতো যি চব্জি মছলা আছিলে তাৰেহে ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যি মছলা ব্যৱহাৰ কৰে দিব পাৰে, যাতে গৰম মছলা দিব পাৰে, জিৰা গুড়ি, ধনিয়া গুড়ি তেনেকৈ দিব পাৰে। ভাল লাগে খাবৰ কাৰণে, কিবা এটা মছলা হ'লেই হয়, মোৰ কাৰণে ইমান প্ৰব্লেম নাই। আৰু তাৰপিছত দিলোঁ জোখমতে অলপমান নিমখ। তাৰপিছত এইখিনি কৰিম ধুনীয়াকৈ মিক্স। তাৰপিছতে কি দিম জানেনে, তাৰপিছত দিম মই এয়া এই যে কাটি ৰাখিছিলোঁ পাইনেপলখিনি, সেইখিনি মই ইয়াতে দি দিম। এয়া দেখিলে মই পাইনেপলখিনি ইয়াতে দি দিলোঁ। তাৰপিছত আকৌ ধুনীয়াকৈ কৰিম মই মিক্স। তাৰপাছতে অলপ সময় কাৰণে ঢাকনখন বন্ধ কৰি এই গোটেইখিনি সিজাই ল'ম। এয়া অলপ দেৰিৰ পাছত আমাৰ গোটেইখিনি পাচলি অলমষ্ট সিজি গৈছে, সেইকাৰণে মই ইয়াতে বাকী যিখিনি যে মই বনাই থৈছিলোঁ মিছা মাছখিনি আৰু এগ স্ক্ৰেম্বল, সেই সকলোখিনি ইয়াতে দি দিলোঁ। তাৰপিছত এইখিনিও প্ৰায় 2 মিনিটমানৰ কাৰণে সিজাই ল'ম। আৰু এয়াৰ ফালে আমাৰ অলমষ্ট গোটেইখিনি ৰেডি হৈ গ'ল।
আৰু এয়াখিনি ৰাতকালিয়ে মই ভাতখিনি বনাই থৈছিলোঁ, কাৰণ ঠাণ্ডা ভাত দিলেহে বেছি ভাল লাগিব ফ্ৰাইড ৰাইচত। গৰম ভাতৰ পৰা ফ্ৰাইড ৰাইচ বনাবলৈ দিগদাৰ, সেইকাৰণে কালিয়ে মই বনাই থৈছিলোঁ। আৰু তাৰপিছত এতিয়া দিয়াৰ পিছত এই গোটেইখিনি ধুনীয়াকৈ কৰিম মই মিক্স লাহে লাহে। আৰু এতিয়া ইয়াত আৰু অলপ কিবাকিবি দিব বাকী আছে, আৰু তাৰ ভিতৰতে হৈছে প্ৰথমতে এয়া চয়া চচ, অলপমান চয়া চচ দিম মই ইয়াতে। এইটো ডাৰ্ক চয়া, মোৰ ডাৰ্ক চয়া চচ হয়, সেইকাৰণে অলপমান দিলেই হৈ যায়। আৰু আপোনালোকে যি ঘৰত যিটো থাকে, নাথাকিলেও নাই দিব, মানে দিব যে লাগিব সেইটো কথা নহয়, কিন্তু চয়া চচ দিলে মানে তাৰ এটা স্মুকিচা মানে গোন্ধ এটা আহে যে, সেইকাৰণে ভাল লাগে, ফ্লেভাৰ এটা আহে। আৰু লগতে চয়া চচ দিলে মানে কালাৰটো ভাল হৈ যায়। আৰু চাইনিজ মানে এনেকুৱা কিছুমান উৎপাদন খানাত চয়া চচটো দি দিলে মানে ভাল লাগে আৰু নেকি কয়, কাৰণ মই ইয়াত হালধিও দিয়া নাই, মই হালধি এইটো কাৰণতে দিয়া নাছিলোঁ, কাৰণ মই চয়া চচ দিম বুলি আগতেই ভাবি আছিলোঁ যে, সেইকাৰণে। আৰু তাৰপিছত দেখিলে অলপমান মিক্স কৰিলোঁ, তাৰপাছতে ইয়াতে মই দিম অলপমান, এয়া মোৰ ওচৰত বগা তিল আছিলে, বগা তিল মই ইয়াতে অলপমান দিলোঁ। আৰু তাৰপিছতে দিম মই অলপমান, এইটো জালুক হয়, অকণমান জালুক মই ফ্ৰেছকৈ ইয়াতে এনেকৈ খুন্দি দি দিম। তাৰপিছত আকৌ কৰিম গোটেইখিনি ধুনীয়াকৈ মিক্স, তাৰপিছত ঢাকনখন বন্ধ কৰি আলু আৰু অলপমান 2-3 মিনিটমানৰ কাৰণে গেছটো কম কৰি গোটেইখিনি ফ্লেভাৰ যাতে মানে ৰাইচৰ মাজত সোমাই যায় আৰু ৰাইচখিনি অলপমান ছফ্ট হৈ যায়, ফ্লাফি হৈ যায়, সেইকাৰণে অকণমান সময় কাৰণে ঢাকি থৈ দিম। আৰু এয়া চাওক, আজি আমাৰ স্পেচিয়েল পাইনাপল প্ৰাউন এণ্ড এগ ফ্ৰাইড ৰাইচ ৰেডি হৈ গ'ল, আৰু এতিয়া ছাৰ্ভ কৰিম আৰু গৰমে গৰমে খাম। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাবচোন এইটো ৰেচিপি, পাইনাপল ছিজনত বহুত বেছি টেষ্টি লাগে খাবৰ কাৰণে। আৰু মানে ইয়াৰ যিটো এটা টেংগি স্পাইচি ভেজিটেবলৰ চল্টি তেনেকুৱা এটা টেষ্ট আহে, তো বিৰাট বেছি ভাল। এয়া চাওক, ফাইনেলি আজি আমাৰ স্পেচিয়েল ছানডে ব্ৰাঞ্চ ৰেডি হৈ গ'ল, পাইনাপল ফ্ৰাইড ৰাইচ উইথ ভেজিটেবলছ এগছ এণ্ড প্ৰাউন্ছ। ইমান সহজ নহয়নে বাৰু বনাবলৈ, আপোনালোকে এবাৰ ট্ৰাই কৰিব বুলি মই ভাবিলোঁ, আৰু ইজি হয়, সেইকাৰণে ৰেচিপিটো আপোনালোকৰ কাৰণে দিলোঁ। কেনেকুৱা লাগিলে ক'বলৈ নাপাহৰিব, আৰু যদি ভাল লাগিলে তেন্তে লাইক কমেণ্ট কৰি দিব, আৰু নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলি মই আশা কৰিলোঁ। তেন্তে আজিলৈ আহিছোঁ, অন্য এটা দিনত আহিম এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে সকলো সুস্থ থাকক আৰু হাঁহি ফূৰ্তিৰে থাকক। বাই।